অসমৰ ক্ৰীড়াপ্ৰেমীৰ বাবে সুখবৰ। গুৱাহাটীত হাই ভল্টেজ ক্ৰিকেট মেচ, সমুখ সমৰত ভাৰত বনাম দক্ষিণ আফ্ৰিকা, 2 অক্টোবৰত বৰ্ষাপাৰাত হ'ব এই খেল, আকৌ বৰ্ষাপাৰাত আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট মেচ। দীৰ্ঘদিনীয়া উৎকণ্ঠাক অৱসান ঘটাই বুধবাৰে BCCI ঘোষণা কৰিলে আগন্তুক ভাৰত আৰু দক্ষিণ আফ্ৰিকাৰ মাজত হ'ব লগা খেলখনৰ সময়সূচী আৰু তাৰ স্থানৰ তালিকা, য'ত স্থান পালে গুৱাহাটীৰ বৰ্ষাপাৰা। গুৱাহাটীত এখন হাই ভল্টেজ খেল চাব পৰা আশাত এতিয়া উৎকণ্ঠিত হৈ আছে ৰাজ্যৰ ক্ৰীড়া অনুৰাগী। ভাৰত আৰু দক্ষিণ আফ্ৰিকাৰ মাজত হ'ব লগা T20 মেচখনক লৈ সাজু অসম ক্ৰিকেট সন্থা। আজি সঁচাকৈ এটা খুব ভাল দিন অসম ক্ৰিকেট সন্থাৰ কাৰণে। আৰু প্ৰায় 2.5 বছৰৰ মূৰত আজি অসম ক্ৰিকেট সন্থাই পুনৰ এখন আন্তঃৰাষ্ট্ৰীয় খেল ইয়াত অনুষ্ঠিত কৰাৰ বাবে যিটো অফিচিয়েল এনাউন্সমেণ্ট আছে, এনাউন্সমেণ্টটো BCCIয়ে কৰিলে। ইয়াৰ ফলত অহা 2 অক্টোবৰ তাৰিখত গুৱাহাটীত থকা অসম ক্ৰিকেট সন্থাৰ বৰ্ষাপাৰা ক্ৰিকেট ষ্টেডিয়ামত ভাৰতৰ দলৰ লগত ছাউথ আফ্ৰিকাৰ এখন T20 মেচ হ'ব। চ' আমি প্ৰস্তুতি ইতিমধ্যে আৰম্ভ কৰি ৰাখিছিলোঁ। আমাৰ যিখন মেইন ক্ৰিকেট গ্ৰাউণ্ড আছে বা ক্ৰিকেট গ্ৰাউণ্ডৰ লগত যিখিনি আনুষংগিক কাম আছে, সেই কামখিনি আমি অলৰেডি কামখিনি সম্পূৰ্ণ কৰি থৈ দিছিলোঁ। তাৰ লগতে আমাৰ গ্ৰাউণ্ড ষ্টাফৰ লগতে যিখিনি কিউৰেটিং টীম, সেইখিনিও সম্পূৰ্ণভাৱে ৰেডি হৈ আছে খেলখনৰ কাৰণে। ইয়াৰ উপৰি আমি যিবিলাক কৰ্পৰেট বক্স আছে বা VVIP বক্স আছে, প্লাছ জেনেৰেল ষ্টেণ্ড, সেই সমস্ত ষ্টেডিয়ামটো আমি পৰিদৰ্শন আজি কৰিছিলোঁ। আৰু তাতে সৰু সুৰা 2 কাম আছে, সেইখিনি কাম আমি আগন্তুক 10-15 দিনত কৰি উলিয়াই পেলাই গোটেই ষ্টেডিয়ামখন এটা নতুন ৰূপত আগন্তুক অক্টোবৰ মাহৰ খেলখনৰ কাৰণে আমি প্ৰস্তুতি কৰি উলিয়াম। অসমত এখন আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ খেল অনুষ্ঠিত কৰিব দিয়াৰ বাবে BCCIক ধন্যবাদ অসম ক্ৰিকেট সন্থাৰ। খেলখন দৰ্শকসকলে সুন্দৰকৈ উপভোগ কৰিব পৰাকৈ সকলো ব্যৱস্থা আৰম্ভ কৰিছে ACCIয়ে। কিন্তু মই ভাবোঁ যে আগন্তুক অক্টোবৰ মাহত পূজাৰ সময়ত সাধাৰণতে আমাৰ খুব ফৰকাল বতৰ হয়, ছেপ্টেম্বৰ মাহৰ পৰাই আমাৰ বৰষুণ কমি যায়। আৰু মই ভাবোঁ যে খুব ভাল ধুনীয়া বতৰত খেলখন অনুষ্ঠিত হ'ব গুৱাহাটীত। গুৱাহাটীৰ ৰাইজে বহুত দিনৰ পৰা এখন ভাল আন্তঃৰাষ্ট্ৰীয় খেল চাবলৈ ইচ্ছা প্ৰকাশ কৰি আছে, আৰু মই ভাবোঁ যে ভগৱানে এইটোত আমাক সঁহাৰি জনাব। সকলোৱে এতিয়া অধীৰ অপেক্ষাৰে বাট চাইছে হাই ভল্টেজ ভাৰত দক্ষিণ আফ্ৰিকাৰ মেচখনক লৈ। মহানগৰীৰ পৰা ৰাজু কলিতাৰ ৰিপৰ্ট, প্ৰথম খবৰ।